নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই চাগে। আৰু ৰাতিপুৱাই মই এতিয়া এই দুৱাৰ খুলি বাৰাণ্ডাত ওলাইছোঁ আৰু ময়ো গা পা ধুই এতিয়া ফ্ৰেছ হৈ ল'লোঁ। আৰু আজি চানডে হয় আৰু দিনটো আজি কেনেকৈ পাৰ কৰোঁ আৰু কি কৰিম আপোনালোকক দেখুৱাই থাকিম বাৰু। আগলৈ দেখুৱাই আছোঁ, আপোনালোকেও চাই যাব, প্লিজ ভিডিঅ'টো স্কিপ নকৰিব। আৰু এয়া ড্ৰয়িং ৰুমটো দেখিছে, গোটেই খেলি মেলি হৈ আছে, তাকে মই এইটো ৰুম চফা কৰি লওঁ, খিৰিকী চিকি অলপ চফা কৰি ল'ম বুলি ভাবিছোঁ। আৰু ইহঁত দুটা হোৱাৰ ষ্টাইল চব, এটা সেইফালে এটা এইফালে। আৰু ৰুমটো চফা কৰিবলৈ সিহঁতি উঠিলেহে পাৰিম। আৰু ৰাতি হোৱা দেৰি হ'ল বাবে সিহঁতি এতিয়া ৰাতিপুৱা 9:30 হ'ল আৰু তথাপি শুই উঠাই সাৰেই পোৱা নাই, ৰাতি টোপনি ক্ষতি বুলি খবৰ নাই। এতিয়া আমাৰ লাড্ডু জান মানুহ পূৰা শুই আছে, উঠা মাত্ৰ সিহঁতৰ আৰু ৰেষ্ট নাই। ৰুম চুমবিলাক চফা কৰি হৈ গ'ল। আৰু এটা বস্তু দেখাইছোঁ আকৌ, এইবিলাক কাম চাওকচোন ৱালত। মই পোৱালিকেইটা একদম মানে গোটেই কালাৰ কৰি এটা ঘৰ অৱস্থা বেয়া কৰি দিছে। আৰু যিমান মানা কৰিলেও ইহঁতি মানা কৰা বস্তুটো বেছি কৰি ভাল পায়, আৰু সেইকাৰণে আৰু উপায় নাইকিয়া আৰু ডাঙৰ নোহোৱালৈকে ঘৰ কালাৰ দিও লাভ নাই। আৰু একদম এইবিলাক চব কি কৰি থাকে, ৱাল গোটেই অৱস্থা নাইকিয়া হৈ গ'ল একদম। আৰু নাই, সিহঁতি কথা নুশুনে, যিটো কৰিবলৈ মানা কৰোঁ সেইটোৱে সিহঁতি কৰি ভাল পায়। আৰু উপায় নাই, কৰিবলৈ দি দিবলগীয়া হয়, আৰু নকৰিবি ক'লেও নুশুনে। এয়া অৱস্থা দেখিছে। আৰু কৰিবলৈ যোৱা যিটো মন যায় সিহঁতক কৰিবলৈ দিব লাগে বুলি কয়, হ'লেও মানে সিহঁতি তাৰ যিটো মানে মনৰ যিটো ভাৱ বা যিটো সিহঁতি ভাবি থাকে থিংকিং, সেইখিনি সিহঁতৰ ইয়াত ৱালত প্ৰকাশ পায় বুলি কয়। আৰু ৱালতে নহয় মানে বেলেগতো যি কিবা যদি লিখিবলৈ বিচাৰে সিহঁতৰ মানে বহী কাগজ হ'লেও সিহঁতক দি দিব লাগে। সিহঁতৰ মানে কি হয়, স্কিল মানে হাতেৰে লিখাৰ স্কিলটো মানে কি হয় ডেভেলপমেণ্ট হয়। আৰু ইহঁত দুইটাকে উঠুৱাই এতিয়া কিবা এটা খাবলৈ সিহঁতক ৰেডি কৰি দিলোঁ। আৰু দুয়োটাই টিভিত গান লগাই দিয়াৰ বাবে একদম দুয়োটাই এনেকৈ খেলি থাকে। আৰু ঘৰত বন্ধ দিন থাকিলে দুয়োটাই এনেকৈ খেলি থাকে। সেয়া এতিয়া এইফালে কৰ্ণফ্লেক্স, ময়ো এইফালে গৰম পানী এগিলাচ লৈ লৈছোঁ, এইফালে হনুমানৰ কাৰণে হৰলিক্স। সি কৰ্ণফ্লেক্স খাই বেয়া পায়, সেইবাবে হৰলিক্স, কেক, মিঠাই, আৰু এইফালে মোৰ কাৰণে চাহ। আৰু আমাৰ এওঁ ওলাই গ'ল কাম কৰা মানুহ এজন আনিবলৈ কাৰণে। আমাৰ আগফালৰ বাৰীখন খুব মানে হাবি হৈ আছে। এয়া তেওঁ পালেহিয়ে চাগে মানুহজন লৈ, এয়া পালেহি। অলপ ভিডিঅ' কৰিলোঁ আৰু এওঁ এতিয়া বজাৰলৈ যাব লৈছে। কি কৰিছা? পাপা ক'ত গ'ল? আৰু আজিৰ দিনৰ সাজত আছে মাছ পাতত দিয়া আৰু গাহৰি আছে। এওঁ এতিয়া বজাৰৰ পৰা আহি পালে আৰু মই এতিয়া বনাব লৈছোঁ আৰু দেখাইছোঁ। আৰু এয়া মাছ আনিলে মই ধুই ল'ব লৈছোঁ। আৰু এইখিনি দেখিছে পেটু এতিয়া দিনত যদি সময় হয় বনাম, নহ'লে নবনাওঁ, কাৰণ গাহৰি বনাব আছে। তাৰপিছতে আৰু এইফালে মই ভাতটো পাতি দিছোঁ। আৰু এইফালে মই গাহৰি বেছি নাই, গাহৰিকেইটা মই বইল কৰি ৰাখি থৈছোঁ। আৰু এইখিনি ভালকৈ মই চফা কৰি এতিয়া এইকেইডোখৰ অলপ শুকানকৈ বনাম, ড্ৰাইকৈ বনাম, বিলাহীৰ লগতে বনাম আৰু দেখাই দিম বাৰু। আৰু গাহৰি খোৱা মানুহ অকল আমাৰ এওঁৰ কাৰণে অকল বনাই দিছোঁ, বাকী আমি মাছে খাম। আৰু ৰাতিলৈ লোকেল মুৰ্গী অলপ আছে,
সেয়াই বনাই দিয়া হ'ব আৰু এইফালে মানুহজনে খিৰিকী চফা কৰা কামত লাগি গৈছে আনকি আৰু এইফালে মেচিনত কাপোৰ দি থৈ দিছোঁ আৰু লাডু চব তাৰ মতে সি খেলি আছে পুৰা আৰু দুয়োটাকে ভাত খুৱাই মই আজৰি হৈ লৈছোঁ আৰু আকৌ পাতত দিয়া মাছো বনাবলৈ আছে আৰু এইফালে পাতত দিয়া মাছ বনাবলৈ মই ৰেচিপিটো ৰেডি কৰি ল'লোঁ এইফালে গোটা নহৰু পিঁয়াজ বিলাহী মান ধনিয়া জলকীয়া আৰু এইফালে খুটা আৰু এইফালে মই এইখিনি গোটেইখিনি এটা বাউলত লৈ লৈছোঁ লৈ একেলগে মাছ দুপিচ লৈ পিনি সেই দুপিচৰ লগত এয়া ভোট জলকীয়াও দি লৈছোঁ দি লৈ একেলগে গোটেইখিনি মিলাই পিনি সানি ল'ম সানি লোৱাৰ পিছত তাত নিমখ দি দিম তাৰপিছতে নিমখ দিয়াৰ পিছতে আকৌ এয়া আৰু অলপ দি দিছোঁ নিমখ তাৰপিছতে তেলো অলপ দিয়া হ'ব তেল দিয়াৰ পিছত তাৰপিছত ভালদৰে এনেকৈ সানি ল'ব হাতেৰে মিলাই ল'ব এনেদৰে মিলাই এয়া মাছ কিউবছৰ লগত ধুনীয়াকৈ সানি ল'ব নিমখটো যাতে ধুনীয়াকৈ মিহলি হৈ যায় আৰু ভালদৰে এইখিনি সানি লোৱাৰ পাছত মই কলপাত এখিলা কাটি আনিব ক'লোঁ এওঁক আৰু আনি এখিলা ভালকৈ ধুই লৈ এতিয়া মই গেছত অলপ লেৰেলাই ল'ম মানে অকণমান গেছত যদি এইখিনি কলপাতখন যদি অকণমান পুৰি লওঁ তেতিয়া মানে কি হয় টোপোলা কৰোঁতে মানে তেতিয়া পাতখিলা নেফাটে এয়া মই পাতখিলা গৰম কৰি এতিয়া মানে ইয়াত মই পাতত দি দিছোঁ মাছখিনি আৰু এতিয়া ভালকৈ টোপোলাই ল'ম এয়া মই এতিয়া টোপোলাই লৈছোঁ টোপোলাই আৰু এফালে মই গেছত টাৱাখন ৰেডি কৰি থৈছোঁ টাৱাতে মই পাতত দিম বুলি ভাবি থৈছিলোঁ তাৰপিছত এয়া ৰেডি কৰি ল'লোঁ আৰু এয়া কলপাতৰ থুৰিটোৱে মানে ঠাৰিডালে হেৰি কৰি মই এনেকৈ বান্ধি থৈ দিম এয়া বান্ধি ল'লোঁ আৰু এতিয়া বান্ধি লোৱাৰ পিছত টাৱাত এনেকৈ বহাই দিম আৰু গেছটো অলপ বহাই দিছোঁ আৰু এতিয়া মই এই গামলাটোৱে ঢাকি দিম গাপত যাতে সিজে আৰু এয়া এনেকৈ মাজে মাজে মই লটিয়াই আছিলোঁ আৰু অলম'ষ্ট হৈছেগৈ আৰু খুলিবলৈ হৈছে এয়া মই নমাই পিনি অলপ ঠাণ্ডা হ'বলৈ দিলোঁ পাতখিলা এতিয়া মই খুলিবলৈ লৈছোঁ আৰু ইয়াৰ গোন্ধটো পাতত দিয়া মাছৰ গোন্ধটো সোৱাদ মানে ইমানেই ভাল লগা হয় নহয় মানে খাবলৈ সোৱাদটো হয় পাতৰ গোন্ধটো সোমাই যায় আৰু ভাপত দিয়া গোন্ধটো আৰু টেষ্টফুল কৰে মানে এইবিলাক গাঁৱলীয়া খাদ্য সঁচাই বহুত ভাল লাগে আৰু মই এতিয়া এনেকুৱা ডাঙৰ মাছে দিয়ে পাতত দি খাইছোঁ আৰু সৰু মাছ পাতত দিলেও খাবলৈ বহুত টেষ্টি হয় আৰু এইখিনি এতিয়া মই এখন কাঁহীত উলিয়াই লৈছোঁ আৰু মাছটো পিছে লোকেল মাছে হয় দেই চালানী মাছ নহয় লোকেল মাছ খাবলৈ মানে সোৱাদটো বেছি হয় আৰু চালানী মাছ জানেই আৰু ফৰ্মেলিন দিয়া থাকে সেইবিলাক নাখালে ভাল স্বাস্থ্যৰ বাবে হানিকাৰক হয় যিমান পাৰে লোকেল মাছ আপোনালোকে খাব আৰু এতিয়া মই মাছৰ এতিয়া কাঁইটবিলাক বাছি ল'ম এয়া লাহে লাহে বাছি লৈছোঁ আৰু বাছি লৈ এইখিনি ধুনীয়াকৈ মই সানি ল'ম আৰু মই এখন হাতে কেমেৰা আৰু এখন হাতে মাছৰ কাঁইট বাচিবলগীয়া হৈছে সেইবাবে ভিডিঅ'টো কৰা ভাল হোৱা নাই
আৰু এনেকৈয়ে মই এতিয়া ভিডিঅ'টো কৰিবলগীয়া হৈছে কাৰণ এওঁ কামত বিজি হৈ আছে সেইবাবে আৰু কিটচেনত ষ্টেণ্ডটো লৈ পিনে অকণমান অসুবিধা হয় পাকঘৰটো সৰু যিহেতু আৰু আমি ইয়াত কোৱাৰ্টাৰত থাকোঁ আৰু কোৱাৰ্টাৰৰ ৰুমবিলাক ইমান ডাঙৰ নাথাকে আৰু মানে ৰুমবিলাক অলপ ঠেক ঠুক থাকে সেইবাবে ষ্টেণ্ডটো অলপ দিগদাৰ হয় আৰু এইখিনি মই ভালকৈ সানি লৈছোঁ আৰু এইফালে মই নেমু এপিচ লৈ নেমু ৰসটো এনেকৈ চেপি লৈছোঁ আৰু গোন্ধটো পাই এতিয়া যেন খাম সেনেকুৱা লাগি গৈছে জিভাৰ পানী ওলাই গৈছে সানি থাকোঁতে একদম খাওঁ খাওঁৱে লাগি গৈছে আৰু ভোকটো লাগিবলৈ হ'লেই 2টামানে বাজিব হ'ল ইহঁতক খুৱাইও ল'লোঁ এতিয়া আমি দুয়ো পঁইতা ভাত খাম বুলি ভাবিছোঁ পঁইতা ভাত ৰেডি কৰি থৈছোঁ কালি ৰাতিয়ে থৈ দিছোঁ ফ্ৰিজত অলপ ৰাখি থৈছোঁ তাৰপিছত আজি জুতি লগাই ধুনীয়াকৈ খাম আৰু এইফালে মই ৰেডি কৰি থৈছোঁ বেঙেনা পিটিকা কৰিবৰ কাৰণে বেঙেনা পুৰি থৈছিলোঁ এয়া এতিয়া পিটিকা কৰি লৈছোঁ যিহেতু পঁইতা ভাত হ'লে মানে কি হয় পিটিকা জুতিটো বেছি লাগে চব্জি নহ'লেও হৈ যায় মাছৰ সোৱাদটো পঁইতা ভাতৰ লগত বেছি ভাল লাগে মানে মাংসতকৈ মাছৰটো বেছি ভাল লাগে আৰু এইফালে আমাৰ পঁইতা ভাত ৰেডি হৈ গ'ল দুইজনে এতিয়া খাবলৈ বহিছোঁ আৰু এওঁ অলপ কেমেৰা চাই হয় অকণমান লাজো কৰে তথাপিও ভিডিঅ' অকণমান কৰিম বুলি ক'লোঁ কাৰণে অকণমান চাই দিলে আৰু কথা ক'বলৈ বহুত লাজ কৰে কিন্তু মানুহজন যেনেকুৱা তেনেকুৱা নহয় ফ্ৰী ফ্ৰেংকে হয় কিন্তু কেমেৰালৈ অকণমান লাজ কৰে আৰু সেয়া অলপ ভিডিঅ' কৰি দেখালোঁ আৰু পিছফালে দেখিছে ন ৰুমৰ অৱস্থা কি কৰি দিলে এইটো ৰুমতে সিহঁতি দুয়োটাই খেলি থাকে একদম গোটেই অৱস্থা বেয়া কৰি দিয়ে আৰু আলনাখন যে যিমান জাপিলেও সিহঁতি কি কৰে তাত উঠি জঁপিয়াই থাকে আৰু খাই বৈ মেলি অলপ ৰেষ্ট লৈ ল'লোঁ এতিয়া সিহঁতি শুইয়ে আছে দুয়োটাই লাডুৰ সোণ মানুহে তাৰপিছতে আমি দুয়োটাই উঠি পেলাই চাহকাপ খাই লওঁ বুলি ভাবিলোঁ তাৰপিছতে দুয়োটাই অলপ বহি লৈ অলপ চাহৰ জুতি লৈছোঁ তাৰপিছতে গৰমো লাগিছে গোপগোপনি এটা উঠি আছে সেইবাবে ফেনখনো লৈ লৈছোঁ এওঁ পূৰা ফোনত বিজি আৰু এওঁ তুলিবলৈ মনা কৰিছিলে ভিডিঅ' হ'লেও ভিডিঅ'টো আজি বেছি দীঘলীয়া নকৰোঁ আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে